অসমৰ চহকী কৃষ্টিৰ বিশাল অংশ অধিকাৰ কৰি আছে সংগীত ক্ষেত্ৰখনে। এই সংগীতৰে অন্যতম অংগ নৃত্যশিল্পৰ প্ৰতি দীৰ্ঘকাল জুৰি অব্যাহত আছে প্ৰচুৰ অধ্যয়ন, গৱেষণা কিম্বা বিশেষ চৰ্চা। এই চৰ্চা অব্যাহত ৰখাৰ ক্ষেত্ৰত ৰাজ্যখনৰ বিভিন্ন সংগীত মহাবিদ্যালয়ে যিদৰে প্ৰচেষ্টা অব্যাহত ৰাখিছে, একেদৰে নৃত্যানুষ্ঠানসমূহেও ন ন শিকাৰুক নৃত্যকলাৰে পাৰদৰ্শী কৰি তোলাৰ ক্ষেত্ৰত অহোপুৰুষাৰ্থ চেষ্টা কৰি আহিছে। এনে নৃত্যানুষ্ঠান হ'ল তেজপুৰ প্ৰহ্লাদ চন্দ্ৰ দাস স্মৃতি নৃত্যশালা। এই নৃত্যশালাৰ অধ্যক্ষ তথা দক্ষ নৃত্যশিল্পী দীপা দাস পৰিচালিত দুই শিক্ষাৰ্থী ক্ৰমে নিশা বৰুৱা আৰু অনামিকা ডেকাৰ বিষ্ণুপ্ৰসাদ ৰাভাৰ বিশ্বৰ চন্দে চন্দে শীৰ্ষক কালজয়ী গীত পৰিৱেশন কৰা দৃষ্টিনন্দন নৃত্যৰে কলাগুৰু স্মৃতি দিৱসৰ দিনটোত বিশেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ।